তার উপর আপনার খং উঠি আছে বলে বুঝি পাইছো, কিন্তু কি করব আর তেনেকা ঘটনা এটা ঘটিব বলে সিও হয়তো ভবা নাছিল। ইমানতে যে সারি আহিল সেইটোহে আমার কারণে ডাঙর কথা। এইবার শিক্ষা এটা পালে নহয়। সান্তনা সান্তনা লৈছা লোৱা, কিন্তু মোক সান্তনা দিবলৈ চেষ্টা নকৰিবা। মই সিহঁত আহোঁতেই গম পাইছিলোঁ, দেউতাই এনেই সিহঁতৰ লগত ঘূৰা ফুৰা কৰাটো বেয়া নাপায় নহয়। হ'ব দে, আজিৰ পৰা নাযাওঁ। তই প্ৰত্যেকবাৰে সেই বুলিয়েই ক। সঁচাকৈ এইবাৰৰ পৰা সিহঁতৰ লগত নাযাওঁ। বিদ্যা, ল'ৰা ডাঙৰ হ'ল, তুমি মই ঢুকি পাব নোৱাৰাকৈ ডাঙৰ হ'ল। যে ছোৱালীজনী লৈ সুখী তেনেকুৱা নহয়, তথাপিও ল'ৰা এটা লাগে। এটা কাম কৰিবচোন। কি? মানুহে কোৱা কথাহে দেই, ৰাস্তাৰ কাষত বৰগছ বা আহঁত গছ ৰুলে পুত্ৰ লাভ হয় নেকি? দেখিলেনে বৰুৱা, আশা কেনেকৈ পূৰণ হৈ গ'ল। হেৰা, এটা পুত্ৰ সন্তানৰ আশাত কত যে কি নকৰিলোঁ, সেইবিলাক কৰাৰ কাৰণেই পুত্ৰ লাভ হ'ল নে ঈশ্বৰৰেই দান মই নাজানো। কিন্তু শৰ্মা চাব, মই মোৰ ল'ৰাক এটা ঠাচতহে গঢ় দিম, যাতে তাৰ পৰা কেতিয়াও দুখ পাবলগীয়া নহয়। তহঁতি ভাইটিক একো এটা নক কিয়? কি ক'ম, সি দেখোন ঘৰত নাথাকি যেতিয়াই তেতিয়াই পইচা বিচাৰি হুলস্থুল কৰি থাকিব, ঘৰত নাথাকিব পইচা বিচাৰি হুলস্থুল কৰি থাকিব, তথাপিতো তহঁতি একো এটা নক। মইতো কৈয়ে থাকো, দেউতাৰেহে একো গুৰুত্ব নিদিয়া হ'ল, দেখা নাই জানো। মৰমতে অন্ধ হৈ গ'ল নেকি? মৰমত যে মানুহ অন্ধ হৈ যায় বুলি কয়, দেউতাও চাগে অন্ধ হৈ গ'ল। জানো, মই নিজেই কথাবোৰ ভাবি পোৱা নাই, তোকনো কি ক'ম। যিজন মানুহ তাৰ গাৰ ছাঁটোৰ দৰে থাকে, সেই মানুহজনী এতিয়া তাৰ ভাল দেখিলেও একো নকয় আৰু বেয়া দেখিলেও একো নোকোৱা হ'ল। কিনো হ'ল, তেওঁ আৰু একমাত্ৰ ভগৱানেহে জানে। কিবা কয় নকয় বাদ দে, খুজিলেই পইচাবোৰ কিয় দি দিয়ে মইনো কেনেকৈ কওঁ, তেওঁহে জানে। খুজিলে পইচাও দিব, কি কৰিছে ক'ত গৈছে খবৰো নকৰিব, সেইবোৰ কেনেকুৱা মৰম চেনে মই নাজানো আৰু। এইবাৰেই লাষ্ট, কিন্তু প্ৰত্যেকবাৰে মই টকা মেনেজ কৰি থাকিব নোৱাৰোঁ, পিছত মিলাই দিম বুলি কওঁ ঠিকে, কিন্তু পিছত সেই একেটাই। এইবাৰ দিমতো। অ ভাই, এইবাৰ দিমেই। দে তেনেহ'লে। এতিয়া কেনেকৈ দিম? তাৰমানে কথা একেটাই, কামটো হৈ যোৱাৰ পিছত টকা দিবি। হৈছে থ। আৰে ইয়াৰ তোক কিমান টকা দিব লগা আছে তাৰ হিচাপ মোৰ তাত আছেতো। অ ভাই, মোৰ লগতো আছেতো। চা, তোৰ অকণমান সুবিধা আছে কাৰণে আমাক যেতিয়া অলপ সহায় কৰিলি, সেইবুলি আকৌ কথাও নাই থাকিব লাগে নেকি? সুবিধা বুঢ়াৰ মোৰ ওপৰত বিচাৰ আছে কাৰণে টকা এনেকৈ দি আছে, সদায় দি নাথাকে নহয়। আৰু হেভি হেভি এমাউণ্টকেইটা বুঢ়াৰ পৰা লোৱাই নাই, এতিয়ালৈকে জোৰ দি বিচৰা নাই কাৰণেহে। এই হ'ব দে, ইমান টেনশ্যন ল'ব নালাগে, আমি কিবা এটা মেনেজ কৰিম। ঐ টাইমটো কৈ দিয়া নাই, আগৰ টাইমটোৱে। ঐ টাইমত আহি যাবি।
কি কর এতিয়া যাও নেকি অলপ ফ্রেশ ফ্রেশ হয়ে লো নে কি ক ময়ও ভাবিছ ওই ঋতু কি কর যাও নে যাও ওই গুন্ডেছে নেকি কিয় মই দিয়া বুলি তোমাৰ নাই এই চাহপাত খোৱা চুপাই থাকিব পাৰি নেকি আরে বাঁচিবৰ কাৰণে দিছো ললে লবি নললে নাই হ'ব দে যাওঁ চাহপাত গোন্ধ পালে হৈছে আৰু খাই চাওঁ মানে ন ঋতু কি খাইছ তই নাই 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 টেষ্ট কৰি চাইছো চাহপাত চাহপাতবোৰ আকৌ কিয় খাইছ এনেই খাইছো এনেইনো আৰু কোনোবাই খুদা চাহপাতবোৰ খাই নাই তবোৰ কথাবোৰ খুচৰি থাক দে তই আজিকালি চিগাৰেট খাবলৈও ললি ন কি খা খোৱা বস্তু খা মই খালি তোক কথাটোহে সুধিছো কি হৈছে অ তহঁতৰ সি আজিকালি চিগাৰেট খাবলৈ ললে তাকেহে কথাটো সুধিছিলো তহঁতে মোৰ লগত এনেকৈ কিয় লাগি ধৰ কচোন ঋতু তই আজিকালি চিগাৰেট খাবলৈও ললি ঐ তই মোক ক'ত চিগাৰেট খোৱা দেখিছ দেখা নাই কিন্তু দেখা নাই বুলিয়ে চব কথা মিছা হ'ব নোৱাৰে নহয় তার সব কাপড়তে সিগারেট হবে তই তই মুরমা বস্তু বুকে চাই ফুরছ কথা বুড়ল মনে মনে করি তু দেউতারে শুনিলে শুন কোনে তই হসা কথা তো মানি লবলে কিয় টান পাইছো মই সিগারেট খাও মদ খাও ভাং খাও হে মু কথা তোর কি হল শুনিলি মা ইয়ার কথা শুনিলি ই আসলতে বহুত ডাঙর হল বহুত ডাঙর হল মা ল'ৰাৰ ভুল দেখিলেও একো এটা মাত নামাতিলে ল'ৰাই জানো চল নাপাব মোৰ মতে দেউতাই কিবা এটা কথাত বিৰাট দুখ পাই আছে নহ'লে আৰু তেওঁ ইমান মনে মনে থকা মানুহনে দুখ পাই আছে ক'ত কি দুখ পাই আছে মোকেই ক'ব নোৱাৰে নেকি পিতা পুত্ৰ আগবঢ়াইছে চিন্থল কনফিডেন্স প্লাছ বৰুৱা হৈছে কি আপোনাৰ কি হৈছে জানো কুকুৰ অলপ ধপ ধপাইছে মূৰটো অলপ ঘূৰাইছে দেখোন ৰ'ব আপুনি বহকচোন মই আপোনাক লৈ গৈছোঁ বলক বলক মা হা এনেকৈ পঢ়ি আছো যে নাই এনেই ই আকৌ ওলাই গ'ল হ'বলা আচলতে কি জান সি আগতেই বেয়া হ'ল হয় ইমান দিনে দেউতাই ধৰি আছিল কাৰণে সি ঠিকে আছিল নহয় অ' আজিকালি দেউতাই তাৰ কোনো কথাতে গুৰুত্ব নিদিয়া কাৰণে তাৰ যি মন যায় তাকে কৰি আছে তেওঁ কি তাৰ একো কথাই শুনা নাইনে কিবা এটা কথাত মাত মতা শুনিছ নামাতে
আনকি প্রয়োজনীয় কথা এটা কবলৈ হলেও মুখে কবলৈ কয়। লরার ভুল দেখিলেও একো এটা মাত নামাতিলে লরাই জানো চল নাপাব। মোৰ মতে দেউতাই কিবা এটা কথাত বিৰাট দুখ পাই আছে, নহলে আৰু তেওঁ ইমান মনে মনে থকা মানুহনে? দুখ পাই আছে, ক'ত কি দুখ পাই আছে মোকেই ক'ব নোৱাৰে নেকি? তোক ক'বলৈ চাগে ভালো পোৱা নাই। সেইবোৰ একো নহয়, অতি মিঠাত পৰুৱাই পায় বুলি কয় নহয়, সেইটোৱেই হৈছে। তেওঁ যেতিয়া একো নভবাকৈ থাকিব পাৰিছে, আজিৰ পৰা ময়ো একো নাভাবোঁ। আৰু শুন, আজিৰ পৰা য'ত যি দেখ, য'ত যি শুন, মোক আহি একো নকবি, একো নকবি, একো নকবি। ভয় খাব নালাগে, মই সাৱধান হ'বলৈহে কৈছো। আপুনি এজন ভাল ডাক্তৰক দেখুৱাই লোৱাটোৱে ভাল হ'ব নেকি? ও নহয়, কথাটো গুৰুত্ব দিয়ক। বেমাৰ সৰু হৈ থাকোঁতেই পুলিয়ে পোখায়ে উভালিব নোৱাৰিলে পিছত নিজলৈয়ে বিপদ। আজিৰ কথাটোকে চাওকচোন, মই লগ পালোঁ বুলিহে, মই লগ নোপোৱা হ'লে কিবা এটা যেন ঘটিলহেঁতেন, তেনেকুৱা একো নহয়। তথাপিও সাৱধান হোৱাটোনো কি বেয়া কথা? দেখুৱাবনে? নেদেখুৱাওঁ বুলি ভাবিলেও মই কিন্তু নেৰোঁ। ল'ৰা ডাঙৰ হোৱাই নাই, ল'ৰাই পঢ়া শুনা শেষ কৰক, চাকৰি কৰক, বোৱাৰী ঘটক, বহুত পাব লগা আছে, বুজিছে? বহুত পাব লগা আছে। এতিয়াই বেমাৰী হৈ গ'লে কেনেকৈ হ'ব? হেৰি কৰোঁ নেকি, সময় অফিচলৈ নাযাওঁ বুলি ভাবিছিলোঁ যদিও, যাওঁৱেই নেকি? ঘৰলৈ কৈনো কি কৰিম, তাতো ভাল পালোঁ যেতিয়া অফিচলৈকে যাওঁ। সেইটো আপোনাৰ কথা, যায় যদি বলক। দেউতা, তোমাৰ গাটো বেয়া নেকি? নাই, নহয়। কিয় সুধিলি? এনেকৈ বহি আছা যে। বুঢ়া মানুহ বহি নাথাকি কি কৰে? কি বুঢ়া মানুহ? কি হ'ল, তুমি বুঢ়া হলাই নেকি? কিয় নহম নেকি, মই কি সদায় টেকা হৈ থাকিম নে? আৰু সঁচা সঁচিকৈ বুঢ়া হৈ গ'লেও মই চাগে বুঢ়া বুলি ভাবিব নোৱাৰিম, আৰু মাকো বুঢ়ী বুলি ভাবিব নোৱাৰিম। মানে দেউতা, বয়স হ'লেতো মানুহ বুঢ়া বুঢ়ী হ'বই, কিন্তু তোমালোক আমাৰ মনত সদায় ডেকা হৈ থাকিবা। অৱশ্যে ভাইটিৰ কথা বেলেগ, ল'ৰাবোৰৰ মনটো অলপ বেলেগেই হয়। কিন্তু এটা কথা, তুমি আমাৰ ভাইটিৰ কাৰণে তাৰ বন্ধুহে, সি তাৰ বন্ধুক বুঢ়া বুলি ভাবিবনে? সি এইটোখন লৈ যাচোন, ধোৱাবোৰ চকুৱে মুখে সোমাইছে। ঠিকেই আছে দিয়া, অঁতৰাই নিছো বাৰু। আপুনি আজি সোনকালে আহিলে যে, কি বিচাৰিছে? মানে কাগজ এখন থৈছিলো, ইয়াত থোৱা নাই নেকি, বেলেগ ক'ৰবাতে থলো নেকি? আপুনি পিছে আজি সোনকালে কিয় আহিল? এনেই আহিলো আৰু, কিয়নো সুধি আছা? এই সৰুৰ পৰা কম জ্বলাইছে মোক, এতিয়া নিজে নিজে ঠাণ্ডা হৈ গৈছে। জ্বলাই ভাগৰ লাগিল চাগে। তই কিন্তু সদায় দেৰি কৰ দেই। এ নকবি আৰু, ঘৰত কাজিয়া। তাৰ লগত উস্তাদি এজনী আছে নহয় আমাৰ ঘৰত। শুন, কোন হ'ব আৰু তাৰ ভাই হয়নে? অঁ, মোৰ চব কথাৰে তাইৰ চিয়াই দি। আৰু হেৰি নহয়, এই চাহপাত তাপাতবোৰ খালে একো গোন্ধ চোন্ধ নাযায়, এইবোৰ চব মিছা কথা। কিয় নাযায়? খাই চাইছিলো নহয়, কাই দেখোন গোন্ধ পালে। ইমানকণ খালেই নহ'ব, অলপ বেছিকৈ খাব লাগিব। এই খাবলৈ লওঁতে মাহী ওলালহি আকৌ। তেতিয়াহ'লে আমাক কিয় গৈ আছো? ঐ, এইবোৰ কথা আমি গৈ থাকোঁতেও পাতিব পাৰিম। বল এটা কথা আকৌ, আজি ৰাতি পাৰ্টিটো হ'বনে? নহ'লে মই কিন্তু নাযাওঁ। এ বেছি বক, বল। কি
হয়েছে বড়া? নাই, গাটো অল্প ভাল লগা নাই। হয় নেকি? গাটো বেশি বেয়া লগার আগতে ঘরলৈকে যাওক। মই থৈ আহিব লাগিব নেকি? নাই নাই, তেনেকে থৈ আহিবলগীয়াকে বিশেষ একো হোৱা নাই। ঠিক আছে তেনেহ'লে, আপুনি ঘৰলৈকে যাওকগৈ তেতিয়া। অঁ, আপুনি যাওকগৈ, পাৰিলে কাইলৈ ছুটিয়েই লৈ ল'ব। কিয় ল'ব লাগে? কিয় মানে? ডাক্তৰ দেখুৱাবলৈ আপোনাক ছুটি নালাগিব নেকি? চাওঁচোন বাৰু। চাওঁচোন নহয় দেই বৰুৱা, ডেকা মানুহ এটা এনেকৈ গা বেয়া লাগি থাকিলে হ'ব নেকি? ডেকা মানুহ বাৰু, কিবা এটা কৰিব লাগিব। কোনোবাই বেয়া কাম এটা কৰিব, তাৰ কাৰণে কথা শুনিব লাগিব মই। সকলোৱে খালি মুখে কয় বেয়া কাম কৰিবলৈ যেন মই তাক শিকাইহে দিছোঁ। বাপেকটোৱে চল দি দি মূৰত তুলি ল'লে, এতিয়া মাত খাৰো নমতা হ'ল। অঁ, এওঁ এতিয়া আহিলে যে। আপুনি আজি সোনকালে আহিলে যে। কি বিচাৰিছে? মানে কাগজ এখন থৈছিলো, ইয়াত থোৱা নাই নেকি? বেলেগ ক'ৰবাতে থলো নেকি? আপুনি পিছে আজি সোনকালে কিয় আহিল? এনেই আহিলো আৰু, কিয়নো সুধি আছা? নহয়, গা চা বেয়া লাগিছে বুলিহে সুধি আছো। হেৰি শুনকচোন, কি ঋতুৱে বৰ ডাঙৰ কাম এটা কৰিলে জাননে? কি কৰিছে? পলাশ যে পলাশ, তাৰ পৰা 2000 টকা ধাৰলৈ লৈ এতিয়ালৈকে ঘূৰাই দিয়া নাই। সি আজি ঘৰলৈ বিচাৰি আহোঁতেহে গম পালোঁ। হেৰি, আপুনি তাক একো এটা নকয় কিয়? কি ক'ম, মই দেখোন তোমাক কৈছোঁ, ল'ৰা ঠকি পাব নোৱাৰাকৈ ডাঙৰ হ'ল। বলে পৰাখিনি কৰিবা, নোৱাৰাখিনি বাদ দিবা। মানে? মানে আৰু কি, টকা 2000 পলাশক দি দিবা। মানুহজনৰ যে একো কথাই গাত নলগা হ'ল, কিয় বাৰু? আজি কিন্তু মই তোৰ তাত থাকিম দেই। মোৰ তাত? অঁ, কিয় থাকিব নিদিয়? তহঁতে দেখোন মোৰ তালৈকে যাবলৈ ভয় কৰ। কৰিছিলোঁ, এতিয়াতো বিন্দাছ ভাই। বিন্দাছ? তোৰ বাপেৰে যে ঠাণ্ডা হৈ গ'ল, বুজা নাই? বুজিছোঁ বুজিছোঁ, বহুত দিন জ্বালা খালোঁ ৰে। এই সৰুৰ পৰা কম জ্বলাইছে মোক, এতিয়া নিজে নিজে ঠাণ্ডা হৈ গৈছে। জ্বলাই ভাগৰ লাগিল চাগে। কি
পুত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।